আকৌ আন্দোলন। এবাৰ কা বাতিলৰ দাবীত ছাত্ৰ সমাজৰ জনহুংকাৰ। কৰোনাৰ বাবে স্তিমিত হৈ পৰা কা আন্দোলন এতিয়া পুনৰ সক্ৰিয় হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। আজি মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ আহ্বানত আৰু মৰাণ অঞ্চলৰ ছাত্ৰ সমাজৰ সহযোগত কা বাতিলৰ দাবীত ৰণহুংকাৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ৰণহুংকাৰ কাৰ্যসূচীৰ জৰিয়তে নগৰখনৰ বাজাৰে এক বৃহৎ প্ৰতিবাদী সমতল বাহিৰ কৰি কা আমি নামানো শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে ছাত্ৰ সমাজে। এই প্ৰতিবাদস্থলীৰ পৰাই অনতিপলমে কা বাতিলৰ দাবী জনায় ছাত্ৰ সমাজে। কা বাতিল নকৰিলে শ্ৰেণীকোঠা বৰ্জনৰ হুংকাৰ ছাত্ৰ সমাজৰ। মৰাণ মহাবিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীৰ নেতৃত্ব আৰু মৰাণ অঞ্চলৰ অন্যান্য শিক্ষানুষ্ঠানত সকলোৰে সহযোগত আমি আজি কা আইনৰ বিৰুদ্ধে কা বাতিলৰ দাবীত আজি আমি বিক্ষোভ কাৰ্যসূচী গণহুংকাৰ নামে এটি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আজি আমি ইয়াৰ পৰাই বিজেপি চৰকাৰ সুকীয়া জনাই দিব বিচাৰিছোঁ যে আমি অনাগত দিনত কা নামানো আৰু আগতে আমি মনা নাছিলোঁ। আমি কা বিৰোধিতা কৰি আমি অনাগত দিনত আমি শ্ৰেণীকোঠা বৰ্জন কৰাৰ সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ। আমি জনাব বিচাৰিছোঁ অতি সোনকালে আমাক কা আইনখন বাতিল কৰক। আপোনালোকে বিজেপি চৰকাৰে যি শাসনাধিষ্ঠ বিজেপি চৰকাৰে যি আমাক জাতি মাতি ভেটিৰ কথা ক'লে, আজি সেই বিজেপি চৰকাৰে আমাক ভৱিষ্যত প্ৰজন্মক আমাৰ অন্ধকাৰৰ দিশত ঠেলি দিছে। আমি সেইকাৰণে বিজেপি চৰকাৰক জনাব বিচাৰিছোঁ যে আমি কোনোদিনে কা আইন নামানো আৰু আগন্তুক দিনলৈ আমি এনেকুৱা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি যাম, বিক্ষোভ কাৰ্যসূচী। মৰাণৰ পৰা স্বপ্ননীল দেউৰীৰ ৰিপৰ্ট, ঈশান নিউজ।